18 বছৰ বয়সতে বিবাহপাশত আবদ্ধ হৈছিল অসমৰ জনপ্ৰিয় অভিনেত্রী অনন্যা পাচনি। কিন্তু বিবাহৰ কিছু বছৰ পাছতে বিবাহ বিচ্ছেদ হৈছিল জনপ্ৰিয় অভিনেত্রী গৰাকী। জনপ্ৰিয় অভিনেত্রী অনন্যা পাচনি বিবাহপাশত আবদ্ধ হৈছিল ফিল্ম ডাইৰেক্টৰ মুন্না আহমেদৰ হৈতে। বিবাহৰ কিছু বছৰ পাছতেই তেওঁ তিনিগৰাকীকৈ কন্যা সন্তানৰ মাতৃ হ'বলৈ সক্ষম হৈছিল। খুব কম দিনৰ বাবেহে থাকিল তেওঁলোকৰ মাজৰ সুখৰ সংসাৰখন। দুৰ্ভাগ্যবশতঃ দুয়োজনৰ মাজত মৰম চেনেহ কমি আহিল, আনকি দুয়োৰে মাজত বিবাহ বিচ্ছেদ হ'ল। বন্ধু-বান্ধৱীসকল, আজি জনাম তেওঁ স্বামী মুন্না আহমেদ পুনৰ কাৰ সৈতে বিবাহপাশত আবদ্ধ হ'ল। গতিকে আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিছোঁ। 18 বছৰ বয়সৰ পৰাই প্ৰেমত পৰিছিল জনপ্ৰিয় অভিনেত্ৰী অনন্যা পাচনি। তাৰ পাছতে গঢ়ি উঠিছিল দুয়োৰে মাজত প্ৰেমৰ গভীৰ সম্পৰ্ক। ডাইৰেক্টৰ মুন্না আহমেদৰ বয়স তেওঁ বয়সতকৈ 18 বছৰ ডিফাৰেঞ্চ আছিল। দুয়োৰে জাততো বহুত বাধা আছিল। জনপ্ৰিয় অভিনেত্ৰী অনন্যা পাচনি ঘৰত তেওঁলোকৰ প্ৰেমৰ সম্পৰ্কক মানি লোৱা নাছিল যদিও অনন্যা পাচনিৰ জেদৰ ফলত দুয়োৰে প্ৰেমৰ সম্পৰ্ক তেওঁলোকৰ ঘৰখনত মানি লৈছিল আৰু অলপ বছৰ পাছতেই তেওঁলোক দুয়ো বিবাহপাশত আবদ্ধ হয়। বিবাহত আবদ্ধ হোৱাৰ পাছতেই দুয়োগৰাকীৰ মাজত মনৰ অমিল হ'বলৈ ধৰে। লাহে লাহে তেওঁ স্বামী মুন্না আহমেদো অন্য এগৰাকী যুৱতীৰ প্ৰেমত পৰিবলৈ ধৰে। আনকি তেওঁ স্বামী মুন্না আহমেদে সেই যুৱতীগৰাকীক বিয়াও কৰায়। অৱশেষত সকলো পাহৰি জনপ্ৰিয় অভিনেত্ৰী অনন্যা পাচনিয়ে সিদ্ধান্ত ল'লে বিবাহ বিচ্ছেদ। আৰু জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমান একেলগে থাকে তেওঁ তিনিগৰাকী কন্যা সন্তানৰ সৈতে এটি বেলেগ ঘৰত। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব।